हाय फ्रेंड्स সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ আগবঢ়াইছো সামাৰ ফেস পেক। যেহেতু এতিয়া গৰমৰ দিন, ঘৰতে আমি কিদৰে ফেস পেক আমি নিজৰ মুখত এপ্লাই কৰিব পাৰোঁ তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। যিসকলৰ বহুত বেছি স্কিন পিগমেণ্টেশ্যনৰ প্ৰবলেম আছে আৰু পিম্পলছৰ বাবে ক'লা দাগবোৰ মুখত ৰৈ যায়, আৰু যিসকলৰ স্কিনটো বহুত বেছি অইলি, সেইসকলৰ বাবে বহুতে বেছি হেল্পফুল হ'ব এই ফেস পেকটো। মই এতিয়া ফেস পেকটো লগোৱাৰ আগত মুখখন ক্লিন আপ কৰি ল'ম। আপোনালোকেও যদি ফেস পেক লগায় তাৰ আগত মুখখন ভালদৰে ধুই ল'ব। মই ক্লিন আপৰ কাৰণে ব্যৱহাৰ কৰিছোঁ এলমণ্ডৰ এটি ক্লিনজাৰ। এইটো বহুতেই ভাল, মই এইটোৱেই ইউজ কৰোঁ। আপোনালোকে বেলেগো কৰিব পাৰে, কোনো কথা নাই। এনেধৰণে মই এতিয়া 2-3 মিনিটমান সময় মুখখনত ক্ৰীমটো লগাই তাৰপিছত ঠাণ্ডা পানী দি মুখখন ক্লিন আপ কৰিম। এতিয়া মই জাষ্ট মুখখন ধুই আহিছোঁ আৰু এতিয়া মই ফেচ পেকটো ৰেডি কৰিম। তাৰ বাবে মই লৈছোঁ 1/2 চামুচ হালধি আৰু অলপমান বিলাহীৰ ৰস মই উলিয়াই ল'ম হালধিখিনিৰ লগত। এতিয়া মই ইয়াৰ লগত এড কৰিম 1 চামুচ বেচন আৰু 2 চামুচ কেঁচা গাখীৰ। এটা কথা মন কৰিব, এই গোটেই বস্তুখিনি যাতে ভালদৰে মিক্স হয় সেইটো মন কৰিব। এতিয়া মোৰ পেষ্টটো ৰেডি হৈ গ'ল, এতিয়া মই মুখত এপ্লাই কৰিম। এনেদৰে এপ্লাই কৰাৰ ফলত আমাৰ স্কিনটো গ্ল'য়িং হ'ব আৰু যদি আপোনালোকৰ মুখত দাগ পৰিছে, পিম্পলছ হোৱাৰ পিছত বহুত বেছিকৈ ক'লা দাগবোৰ ৰৈ যোৱা দেখা যায়, সেই দাগবোৰ যোৱাত সহায় হ'ব। আৰু যাৰ স্কিনটো বহুত বেছি অইলি হয় সেইসকলৰ বাবেতো বহুতেই উপযোগী এই ফেচ পেকটো। অইলি স্কিনত যদি এইটো ফেচ পেক এপ্লাই কৰে তো বহুত সোনকালে বেছি ৰিজাল্ট পাব। আৰু ইয়াৰ লগত মই এড কৰিছোঁ হালধি, আমাৰ স্কিনৰ কাৰণে কিমান উপযোগী আপোনালোক সকলোৱে জানে। আমাৰ স্কিনত গ্ল' অহাত বহুত বেছি সহায় কৰে হালধিয়ে, আৰু কেঁচা গাখীৰ আমাৰ স্কিনটো ছফ্ট, স্মুথ আৰু ময়শ্চাৰাইজ কৰাত বাৰুকৈ সহায় কৰে। এনেদৰে মই এতিয়া গোটেই মুখতে পেকটো লগাই দিম, তাৰপিছত মই অলপ শুকাব দিম 10 মিনিটছমানৰ কাৰণে। যেতিয়া অলপ স্কিনটো আপোনালোকৰ টানি ধৰিব তেতিয়া ঠাণ্ডা পানীৰ সহায়েৰে গোটেই মুখখন ধুই পেলাব। মই যিকেইটা 4টা বস্তু ইউজ কৰিছোঁ অতি সহজে ঘৰতেই পোৱা যায় সবৰে, যিহেতু এতিয়া বাহিৰলৈ ওলোৱাটো সমস্যা হৈ পৰিছে। চ' আপোনালোকে এনেদৰে ঘৰতেই ব্যৱহাৰ কৰিব পাৰে। চ' আই হোপ লাইক দিছ ভিডিঅ'। ফৰ মোৰ এক্সাইটিং ভিডিঅ'জ ডু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল। চ' ইন মাই নেক্সট ভিডিঅ' আনটিল দেন টেক কেয়াৰ এণ্ড বাই গাইজ। Tell me that you love me, even if it's fake.